মৰমৰ ছাত্ৰ ছাত্ৰীসকল আহা আমি এতিয়া অনুশীলনী 7.2 কুৱেশ্যন নম্বৰ 7 কৰোঁ প্ৰশ্নটো পঢ়ি দিছোঁ শুনা ভালদৰে মন কৰিবা দেই এ বি এডাল ৰেখাখণ্ড পি ইয়াৰ মধ্যবিন্দু এ বিৰ একেফালে থকা ডি আৰু ই দুটা এনে বিন্দু যাতে এংগল বি এ ডি সমান এংগল এ বি ই আৰু ই পি এ সমান ডি পি এ বি দেখুওৱা যে ট্ৰাইংগল ডি এ পি সৰ্বসম ট্ৰাইংগল ই বি পি আৰু এ ডি সমান বি ই তোমালোকে দিয়া ইনফৰ্মেশ্যনখিনিৰ পৰা এটা চিত্ৰটো আঁকিব লাগিব কেতিয়াবা চিত্ৰ দিয়া থাকে মন কৰিবা নহ'লেও আমি আঁকিব পাৰিম হা প্ৰথমতে কি কৰিলোঁ মই এই ৰেখাখণ্ড এবিডাল আঁকি ল'লোঁ তাৰপিছত অকাৰ মাথাটো চাই লোৱা ভালকৈ মন কৰা এবি আঁকিলা এই মধ্যবিন্দু পি দিলা হয়নে গতিকে মধ্যবিন্দুৰ কাৰণে মই কি পাম এ পি আৰু বি পি সমান পাম তাৰপিছত তোমালোকক কৈছে যে এ বিৰ একেফালে ডি আৰু ই দুটা বিন্দু ডি আৰু ই যিকোনো দুটা বিন্দু ল'লা এৰ একেফালে কিন্তু এনেকৈ ল'ব লাগিব যাতে বি এ ডি আৰু এ বি ই সমান অৰ্থাৎ এইটো চোৱা বি এ ডি এই কোণটো আৰু কি এ ডি ই এই কোণটো সমান তাৰোপৰি তোমাক কি কৈছে ই পি এ ই পি এ গতিকে মই এডাল জইন কৰিলোঁ আৰু ডি পি বি এইখিনিও সমান বুলি কৈছে আমি প্ৰমাণ কৰিব লাগিব ডি এ পি সৰ্বসম ই বি পি ডি এ পি ত্ৰিভুজটো ভালকৈ চাই লোৱা ডি এ পি সৰ্বসম ই বি পি এতিয়া এই ত্ৰিভুজ দুটাত অলপ অভাৰলেপ পৰ্চন আছে মন কৰিছানে ডি এ পি বুলি কওঁতে এই অংশটো আছে এই অংশটো আৰু বি বা ই বি পি বুলি কওঁতেও এই অংশটো আছে এনেকুৱা চিত্ৰ হ'লে দৰকাৰ হ'লে তোমালোকে চিত্ৰটো অঁকাৰ সময়ত অলপ শ্বেড কৰি ল'বা ডাৰ্ক কৰি ল'বা তেতিয়া ধৰিব পাৰিবা কিন্তু প্ৰমাণত আচলতে আমি ডাৰ্ক কৰিব দৰকাৰ নহয় এতিয়া প্ৰথমতে মই তোমালোকক অলৰেডি যিখিনি আঁকিলোঁ সেইখিনি মই বিশেষ সূত্ৰত লিখি ল'লোঁ এইখিনি আকৌ কোৱা নাই আৰু বাৰে বাৰে কৈয়ে আছোঁ এতিয়া মই ত্ৰিভুজটো লওঁ চোৱা কোনটো ত্ৰিভুজ ডি এ পি ডি এ পি দীঘল বাহুডালৰ পিছত এনেকৈ আহিছোঁ চমন কৰিছা নহয় গতিকে ই বি পি ল'ব লাগিব ডি এ পি আৰু ই বি পি ল'লোঁ তাতে মই কি পালোঁ সৰ্বসময় দেখাব লাগে হা গতিকে মইতো এইটো প্ৰথম ত্ৰিভুজটোত এ পি আৰু বি পি সমান পালোঁৱেই কাৰণ পি মধ্যবিন্দু হয়নে নহয় সেইটো পাই গ'লোঁ গতিকে এ পি সমান বি পি কিয় পি হৈছে এ বিৰ মধ্যবিন্দু এইটো পালোঁ ইয়াৰ পিছত এটা বিহু পালোঁ আৰু এটা কথা আমাক দুটা কোণ দিয়া আছে আমি ইয়াতে দিয়া আছিলে কি প্ৰথম ত্ৰিভুজটোৰ কাৰণে আমি এই কোণটো আমাৰ প্ৰথম ত্ৰিভুজটোত সোমাই আছে চোৱা হা গতিকে বি এ ডি এইটো আমাক দিয়া আছিলে বি এ ডি সমান কি দিয়া আছিলে বি এ ডি সমান দিয়া আছিলে এ বি ই সেইটো বস্তু দিয়া আছে চোৱা বি এ ডি সমান এ বি ই দিয়া আছিলে এতিয়া তোমালোকে বি এ ডি পি এ ডি এইটো চোৱা বি এ ডিক পি এ ডি বুলি লিখিব পাৰা ঠিক তেনেকৈ এ বি ডিক পি বি ই বুলি লিখিব পাৰা আচলতে মই ত্ৰিভুজটোলৈ টানি আনিছোঁ বি এ ডি বুলি লিখিলে মোৰ এই ত্ৰিভুজটোৰ অংশ হৈ থকা নাই কিন্তু যেতিয়া মই পি এ বি বুলি লিখি দিম এই ত্ৰিভুজটোৰ অংশ হৈ গ'ল সেইকাৰণে মই বি এ ডিক কি লিখিম পি এ ডি লিখিম আৰু এ বি ই বুলি কওঁতে মোৰ এই ত্ৰিভুজটোৰ অংশ হৈ থকা নাই সেইকাৰণে মই ইয়াক এই ত্ৰিভুজটোৰ অংশ কৰি পি এ বিলৈ লৈ গ'লোঁ হা এইখিনি কথা আমি লিখিছোঁ চোৱা বি এ ডি সমান এই এ বি ই দিয়া আছিলে চিত্ৰৰ পৰা ভালদৰে আকৌ মন কৰিবা পি এ বি পি এ ডি সমান পি বি ই পি বিন্দুটো এ বিৰ ওপৰত আছে এতিয়া আকৌ তোমালোকক এইটো অংশ দিয়া আছিলে চোৱা এই ত্ৰিভুজটোত ই এ ই পি এ আৰু ডি পি বি এইটো ই পি এ আৰু ডি পি বি সমান বুলি কৈছে এতিয়া ই পি এটোৰ কোনটো ত্ৰিভুজৰ অংশ হৈ আছে এইখিনি ত্ৰিভুজৰ অংশ হৈ আছে এইটো ত্ৰিভুজৰ প্ৰথম ত্ৰিভুজটোত আৰু এইখিনি ডি পি বিটো কোনটো ত্ৰিভুজৰ অংশ হৈ আছে এইটোৰ অংশ হৈ আছে হয়নে কিন্তু আমাক লাগে এই ডাঙৰ অংশটো এই ডাঙৰ অংশটো লাগে বা এই ডাঙৰ অংশটো লাগে গতিকে আমাৰ এই এক্সট্ৰা অংশটো তাত অৰ্থাৎ ই পি ডি মই যদি দুইফালে সমান সমান যোগ কৰি দিওঁ তেতিয়া মোকতো দৰকাৰী এংগেলটো পায়ে যাম এ পি ডি পাই যাম আৰু বি পি ডি পাই যাম সেইকাৰণে মই কি কৰিম ই পি এটো দিয়া আছে সমান ডি পি এ এইটো ই পি এ আৰু ডি পি এ সমান দিছে গতিকে মই ই পি এৰ লগত ই পি ডি যোগ কৰি দিম আকৌ একেধৰণে ডি পি বিৰ লগত ই পি ডি যোগ কৰি দিম এতিয়া মই কি পাই যাম সেইটো অংশ চোৱা এইটো আমাক দিয়া আছিলে ই পি এ সমান ডি পি বি ই পি এৰ লগত ই পি ডি যোগ কৰিলোঁ ডি পি বিৰ লগতো ই পি ডি যোগ কৰিলোঁ এইটো তোমালোকে চিত্ৰৰ লগত মিলাই মিলাই চাবা দেই এতিয়া এই দুটা যোগ কৰোঁতে আমি কি এংগল পালোঁ চোৱা এইটো এংগল এইটো এংগলৰ লগত যেতিয়া এইটো এংগল এড কৰি দিলা তেতিয়া কি পাই গ'লা এ পি ডি এংগলটো পালা হয়নে সেইটো লিখিছোঁ চোৱা দিছ ইজ এংগল এ পি ডি আকৌ পিছৰটো আমি যোগ কৰিলোঁ এইটো চোৱা
এইটোৰ লগত যেতিয়া এই অংশটো যোগ কৰিম তেতিয়া কি পাম, ই পি বিটো পাই যাম। সেইকাৰণে এইটো লিখিলোঁ ই পি বি বা বি পি, ই একেই কথা। গতিকে আমি মই দূৰত দূৰত হৈছে কাৰণে নম্বৰ কৰি দিছোঁ এক নম্বৰ, অৰ্থাৎ এইটো এইটো কণ্ডিশ্যন আৰু এইটো কণ্ডিশ্যন। এইকেইটা কি কণ্ডিশ্যন, এটা বাহু পাইছোঁ, দুটা কোণ পাইছোঁ, এতিয়া আমি চাব লাগিব বাহু কোন বাহু কোন নে কোন কোন বাহু, ইয়াতে মন কৰি চাওঁ হা। এই ত্ৰিভুজটো চালোঁ, এইটো কোণ পাইছোঁ, এইটো কোণ পাইছোঁ আৰু এডাল বাহু পাইছোঁ, তাৰমানে তোমালোকৰ এইটো কোণ বাহু আৰু এইটো কোণ পালোঁ, অৰ্থাৎ কোণ বাহু কোণ বিধিমতে। এতিয়া তুমি মন কৰি লিখা, এইটো ওৱান টু থ্ৰীৰ পৰা ট্ৰায়েংগল ডি পি এ সৰ্বসম ই পি ই বি এ ই বি পি চৰি কোণ বাহু কোণ বিধিমতে। গতিকে আমি পালোঁ প্ৰথম পাৰ্টটো। তাৰপিছত এতিয়া আমাক এ ডি আৰু বি ই সৰ্ব সমান দেখাব লাগে। এতিয়া চোৱা, তোমালোকৰ এ ডি এই প্ৰথম ত্ৰিভুজটোত আছে আৰু বি ই দ্বিতীয় ত্ৰিভুজটো আছে, এইটোতো সৰ্বসম ত্ৰিভুজৰ অনুৰূপ হয়েই। গতিকে আমি দুই নম্বৰত আমি চিধা চিধা উত্তৰটো লিখি দিব পাৰিম কি, এ ডি সমান বি ই, কিয়, সৰ্বসম ত্ৰিভুজৰ অনুৰূপ অংশ। এইটো আমাৰ দেখুওৱা হ'ল। থেংক ইউ।